এফালে চাই দিয়া এফালে চাই দিয়া এফালে চাই দিয়া চা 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 এফালে চাই দিয়া নমস্কাৰ বন্ধু বান্ধৱীসকল মই মঞ্জুৰীয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি হৈছে দেওবাৰ এয়া ময়ো গা পা ধুই আহিছোঁ আৰু দেখিলেই আপোনালোকে জীউকো গা পা ধুই আজৰি কৰিলোঁ আৰু এতিয়া ভাবিছোঁ দুপৰীয়াৰ ভাত সাজ বনাবলৈ ষ্টাৰ্ট কৰোঁ আৰু আজি যিহেতু দেওবাৰ মাইনাও ঘৰত আছে গতিকে দুপৰীয়াৰ ভাত সাজত বিশেষ কিবা এটা বনাম সেয়া আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম আৰু আজি দুপৰীয়া ভাত চাত খাই উঠি বাৰীৰ আম পাৰিম সেয়াও আপোনালোকক দেখুৱাম গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব মই আজি বনাম কাঠফুলা আপোনালোকে নিশ্চয় কাঠফুলা খাইছেই কিন্তু মইনো কেনেকৈ কাঠফুলা বনাওঁ সেয়াও আপোনালোকক দেখুৱাম গতিকে এতিয়া মই কাঠফুলাখিনি সৰু সৰুকৈ কাটি এয়া গৰম পানীত নিমখ দি তিয়াই ৰাখিছোঁ আপোনালোকে কেনেকৈ বনায় সেইখিনিও শ্বেয়াৰ কৰিবচোন এতিয়া মই এইখিনি ভালদৰে টুকি ল'ম আৰু তাৰ পাছত এতিয়া বনোৱা ষ্টাৰ্ট কৰিম এয়া চাওক একদম সহজভাৱে মোৰ কাঠফুলাখিনি বনাই হৈ গ'ল খাবলৈ খুব সুন্দৰ হৈছিল আপোনালোকেও এবাৰ এনেকৈ ট্ৰাই কৰিবচোন আৰু কমেণ্টত জনাব কাঠফুলা খাই কোনজনে ভাল পায় আমি ভাত পানী খাই আজৰি হ'লোঁ আৰু এতিয়া এয়া টিকলি আহিছে জিউ আৰু টিকলি লগ হ'লেতো আপোনালোকে জানেই কেনেকুৱা উৎপাত হয় আৰু এতিয়া মা আৰু মই মিলি ধুনীয়াকৈ বাৰীৰ পৰা কেইটামান টেঙা আম পাৰি আনিলোঁ আৰু এইখিনি ভাবিছোঁ যিহেতু বতৰ ভাল ৰ'দ দি আছে আচাৰ বনাম যদি বাৰু আপোনালোকৰ লগতো আমৰ আচাৰৰ ৰেচিপি শ্বেয়াৰ কৰিম বাৰু কিন্তু এতিয়া মই কাম বন কৰি আজৰি হৈ লওঁ আৰু আমখিনিও কাটি নিমখত থৈ লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ হাই ফ্ৰেণ্ডছ গুড ইভিনিং আৰু এতিয়া ভিডিঅ'টো আকৌ কণ্টিনিউ কৰিছোঁ এয়া দেখিছেনে জিউৰ মাহীয়েক আহিছে আৰু তাৰ উৎপাত চাওকচোন মাহীয়েকৰ লগত ঘূৰা হোৱা কট ঘোৰা
ঘূৰা ঘূৰা হোৱা কট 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 ঘূৰা গাৰুটোকো উঠাইছা নি মাহী পিঠিত গাৰুটোকো উঠাইছা নি অঁ ঘূৰা হয় দিয়া এতিয়া এইফালে চাওক জিও মাহীয়েক গ'লত মন বেয়া আৰু এতিয়া বাপেক আহিলত তাৰ মনটো ভাল হ'ল বাৰু এয়া চাওক গুড মৰ্ণিং ফ্ৰেণ্ডছ আজি নেক্সট দিনাখন হয় আৰু মই ৰাতিপুৱাই এতিয়া জিঅ'ক মামাকৰ ঘৰত থৈ কম্পিউটাৰ ক্লাছ গৈছিলোঁ আৰু সি চাওক মই নথকাত একদম ধুনীয়াকৈ খেলি থাকে মাহীয়েক মামায়েক আইতাহঁতৰ লগত অকণমানো দিগদাৰ নকৰে আৰু আজি হঠাতে দিলে মেট্ৰিকৰ ৰিজাল্ট আৰু এতিয়া যাম মেট্ৰিকৰ ৰিজাল্টৰ খবৰ ল'বলৈ কিন্তু মই নথকা জিৱে মাহীয়েকৰ লগত কথা পাতিছিল সেয়া ভিডিঅ' কৰি থৈছিল আহকচোন চাওঁ খাবলৈ দিয়ে নে মায়ে ৰুটি বনাই নিদিয়ে নি নিদিয়ে মায়ে মাৰে নি মায়ে মাৰে নি এটা মায়ে মাৰে নি এটা অ' মায়ে ককা আহিব মায়ে ক'ত মাৰিলে আহিব মায়ে ক'ত মাৰিলে আহিব এতিয়া ককা মায়ে ক'ত মাৰিলে তুমি ৰুটি খাই ভাল পোৱা নি মায়ে ক'ত মাৰিলে পাপাই ডিঙিতে মাৰিলে মোৰ ল'ৰাটোক ডিঙিতে মাৰিলে কেনেকৈ মাৰিছিলে সেইফালেও মাৰিছে পিঠিটো মাৰিছে কেনেকৈ মাৰিছিলে মোৰ তেনেকৈ চেপি দিছিলে ডিঙিটো তুমি কান্দিছিলা নে কান্দিছিলা তাৰপৰা মায়ে বান্ধি থৈছিলে নে তোমাক বান্ধি থৈছিলে তুমি কান্দিছিলা নি তোমাক মামা ঘৰলৈ আহিব নিদিওঁ বুলি কৈছিলে নি এয়া পাৰ্টি খাবলৈ আহি মাংস মঠি আছোঁ দেই আজি কেমেৰামেন আমাৰ হেল্ল' ফ্ৰেণ্ডছ অথনি আপোনালোকক যে কৈছিলোঁ মেট্ৰিকৰ ৰিজাল্টৰ পাৰ্টি খাবলৈ যাম এতিয়া এয়া আছোঁহি খুৰাহঁতৰ ঘৰত খুৰাৰ ল'ৰাটোৱে ধুনীয়াকৈ পাছ কৰিলে আৰু এতিয়া ৰাতি খানা দিছে গতিকে ভাবিলোঁ এই ভাল দিনটো অকণমান মোৰ ইউটিউব চেনেলত বন্দী কৰি ৰাখোঁ এয়া এফালে খুৰীহঁত বৰমাহঁত খানাত লাগি আছে বলকচোন কিনো বনাইছে চাওঁ এয়া ধুনীয়াকৈ কাটি কুটি আছে আৰু মোক মাংস বনাবলৈ কৈছে এই গৰমত এয়া মই একদম টিপটপকৈ মাংস বনাই দিলোঁ এতিয়া মাংসখিনি নমাই লওঁ তাৰপিছত অলৰেডি খানা হৈ গ'ল গোটেই খানাখিনি আপোনালোকক এবাৰ দেখুৱাই দিম গতিকে ভিডিঅ'টো স্কিপ নকৰিব অলপমান ৱেইট কৰক আমাৰ খানা অলৰেডি হৈ গ'ল এইখিনি হৈছে মাংস ৰ'ব ধোঁৱা দিছে মই ভালদৰে বেক কেমেৰা দি দেখাই দিছোঁ বাৰু মাংসৰ কালাৰটো দেখি খাওঁ লাগিছেনে বাৰু আৰু এইফালে হ'ল মাংসৰ লিভাৰ আমঠু এইখিনি দি ধুনীয়াকৈ জ্বলা ভাজি বনাই দিছোঁ ভোট জলকীয়া দি তাৰপাছত এইফালে আছে নেমু এইফালে দালি ইমানেই আৰু আজিৰ খানা আৰু অকণমান ডিম আৰু আলু ভাজিছিলোঁ আইতা এজনীৰ কাৰণে সেয়াও দেখুৱাই দিছোঁ আৰু এইফালে আমাৰ এতিয়া খানা খাবলৈ ৰাইজ বহিছে মানুহে লেডিজ বুলি ক'ব
আমি খানা চানা খাই ঘৰ পালোহি আৰু এতিয়া ৰাতি 12টাই বাজিলে, গতিকে মাহঁতৰ ঘৰতে থাকি দিম। আৰু জিউৱে এইফালে ইমান ৰাতিও অলপমান খেলি পেলাইহে শুব, গতিকে তাৰ লগত অকণমান কথা পাতি লওঁচোন আহক। ভিডিঅ'টো আৰু কণ্টিনিউ নকৰোঁ, জিউৰ লগত কথা পাতি শুই যাম। ট্ৰেক্টৰ কোনে চলায়? ট্ৰেক্টৰ কোনে চলায়? ট্ৰেক্টৰ কোনে চলায় কৈ দিয়াচোন। ট্ৰেক্টৰ কোনে চলায় কৈ দিয়া। ট্ৰেক্টৰ কোনে চলায়? অ' দে ট্ৰেক্টৰ কোনে চলায়? অ' জুজু। এইফালে চা, হাঁহি এটা মাৰি দিয়া। এইফালে চা, হাঁহি এটা মাৰি দিয়া। এইফালে চাওঁ, এইফালে চাওঁ, এইতে চাওঁ, এইফালে মোকো চকুকেইটা মুদি দেখোঁ। বাবা নমু অকণ কৰি দিয়া, নমু অকণ কৰি দিয়া, চকুকেইটা মুদি। অঁ ট্ৰেক্টৰ কোনে চলায়? কোনে চলায় ট্ৰেক্টৰ? কোনে চলায় ট্ৰেক্টৰ? জুজু।